Namaskar, swagatam janaisu mor YouTube channel PM Craft and Creations loi. Apnalokok janabolai pai hukhi hoisu je holopote kejurman khotria nitro dress order sampurna korilu. Jitu order korisile mok apnalokor majore ejone mane mor ejon subscriber e agoteo tekhete mor pura dress sile anisile aku mok order korise. Gotike moi আপোনালোকক অকনমান তাৰ ভিডিও কৰি ৰাখিছিলোঁ তাৰে অকনমান আপোনালোকক দেখুৱাম বুলি ভাবিছোঁ কাৰণ আপোনালোকৰ অবিহনে মোৰ এই যাত্ৰা কেতিয়াও সফল হ'ব নোৱাৰে গতিকে তাৰে অকনকন ক্লিপ মই ৰাখিছোঁ আপোনালোকক বহুত বহুত ধন্যবাদ জনাইছোঁ এই সুযোগতে আপোনালোকে মোক ইমানখিনি বিশ্বাস আৰু সাপোর্ট কৰাৰ বাবে গতিকে বলক মোৰ ড্ৰেছখিনি কেনেকৈনো মই কি কি ড্ৰেছ বনালোঁ সকলোখিনি এই ভিডিঅটোতে আপোনালোকৰ মাজত শ্বেয়াৰ কৰোঁ Dressbur silabuloi moi enekua dhoronor kejurman AC cottonor sador mekhela byabohar korisilu karon tekhete muk enekua dhoronor sador mekhela pray banabole koisil gotike prothom kapur jur hoise mur ejur pink colored full ase aru he karone moi pink color blouse aru pink color kinkini byabohar korisu aru blouse bilakot moi kapur jur logot oha jibilak side pari ase tar pari eta logaisu etu hoise ghuri tu ekhon ase sador khon aru kinkini khonot moi কাপোৰৰ লগত অহা পটিবিলাকৰ এপ্লিক হিচাপে ব্যৱহাৰ কৰিছোঁ এটা সাইডে পিংক কালাৰ আৰু আনটো সাইডে ব্লু এটো হৈছে কাপোৰযোৰৰ ফাইনেল লুক মোৰ দ্বিতীয়যোৰ কাপোৰ হৈছে এজোৰ এজোৰ মই ৰেডত ৰাখিছোঁ কাপোৰযোৰ ব্লাউজটো ৰেড কিনকিনিখনো ৰেড আৰু কাপোৰযোৰ বগাত ৰঙা ফুল থকা এটো হৈছে ঘুৰিটো এখন হৈছে চাদৰখন আৰু কিনকিনিখন বাকী কেজুৰ হতে একেই কৰিছো আৰু এটো হৈছে কাপোৰযোৰৰ ফাইনেল লুক নেক্সট এজোৰ পুনৰ ৰেড কাপোৰ ব্লাউজটো ৰেড কিনকিনিখনো ৰেড কাপোৰৰ ফুলবিলাক অকণ বেলেগ বেলেগ কিন্তু কালাৰবিলাক চাৰিযোৰ ৰেড আৰু তিনিযোৰ পিংকত আছে টোটেল সাতযোৰ কাপোৰ অৰ্ডাৰ কৰিছিল আৰু অৰ্ডাৰটো আছিল দেৰগাঁৱৰ পৰা তেওঁ অনলাইন যোগে মোক অৰ্ডাৰ কৰিছিল কমপ্লিট কাপোৰযোৰৰ ফাইনেল লুকটো হৈছে এইটো নেক্সট কাপোৰযোৰ পিংকত আছে এইযোৰ এজনী সৰু ছোৱালীৰ বাবে বনাইছিলোঁ কাপোৰবিলাকৰ জোখবিলাক তেওঁলোকে বয়সটো কৈ দিছে আৰু এখন মোক ফটো পঠিয়াই দিছে ফটোখন চাই মই তেনেধৰণেই ড্ৰেছবিলাক বনাইছোঁ আৰু জোখতেই হৈছে বাৰু মই শেষত ছোৱালীকেইজনীৰ ফটোকেইখন আপোনালোকক এই ভিডিঅ'টোতে দেখুৱাম নেক্সট হৈছে এযোৰ ৰঙা ৰঙৰ কাপোৰ মই চাদৰবিলাকত এটা ছাইডে চাদৰখনত অহা পাৰিটোৱে দিছোঁ আৰু এটা ছাইডে অসমীয়া পাৰি লগাইছোঁ কিনকিনিখন ৰেড আৰু ব্লাউজটো ৰেড আৰু সম্পূৰ্ণ কাপোৰযোৰ হৈছে এইযোৰ নেক্সট এযোৰ পুনৰ ৰেড কালাৰৰ কাপোৰ ইয়াতো ব্লাউজ আৰু কিনকিনিখন ৰেড হৈ আছে আপোনালোকে যদি এনেধৰণৰ ড্ৰেছ মোৰ পৰা অৰ্ডাৰ কৰিব বিচাৰে তেনেহ'লে ডেছক্ৰিপশ্যনত দিয়া ডিটেইলছৰ পৰা অৰ্ডাৰ কৰিব পাৰে তেনেধৰণে মোক বহুত কাষ্টমাৰে এতিয়ালৈকে অৰ্ডাৰ কৰিছে আৰু তেওঁলোকে সন্তুষ্টও হৈছে মোৰ এই কামবিলাকৰ পৰা মই মোৰ ভিডিঅ'বিলাকৰ জৰিয়তে আপোনালোকক তাৰ আপডেটবিলাক দিয়ে থাকোঁ মাজে মাজে আৰু এইযোৰ হৈছে লাষ্ট কাপোৰযোৰ এইযোৰ হৈছে পিংক কালাৰত আৰু কাপোৰযোৰৰ ফাইনেল লুকটো হৈছে এইটো ইয়াৰ লগতে মই আপোনালোকক একেবাৰে শেষত কিনকিনিকেইখন লগাই দিছোঁ ফটো এটা ছাইডে ৰেড আৰু এটা ছাইডে ব্লু এনেকৈ ধৰণে দিছোঁ আৰু আনবিলাকত পিংকৰ ছাইডে পিংক আৰু এটা ছাইডে ব্লু এনেধৰণে দিছোঁ এনেধৰণে মই সাতযোৰ কাপোৰ কমপ্লিট কৰি ল'লোঁ আৰু তাৰপিছত পেকিং ষ্টাৰ্ট কৰিলোঁ এযোৰ এযোৰকৈ মই পলিথিনত এনেধৰণে প্ৰথমে ভৰাই ল'লোঁ প্ৰতিযোৰ কাপোৰৰ লগতে মই তেওঁলোকৰ নামবিলাক লিখি লিখি কাগজ এখনত এনেকৈ ভৰাই দিছোঁ যাতে তেওঁলোকৰ জোখমাখবিলাকত কোনো ধৰণৰ খেলিমেলি নহয় তেওঁলোকে মোক নামবিলাক দি দিছিলে অৰ্ডাৰ কৰোঁতে গতিকে মই সেইদৰে নামবিলাক এনেধৰণে ভৰাই ভৰাই লগতে দি দিছোঁ এইখিনিতে আপোনালোকলৈ এটা ৰিকুৱেষ্ট কৰিছোঁ যদি মোৰ ভিডিঅ'বিলাক চাই ভাল পায় তেন্তে এটা লাইক কৰিব আৰু কমেণ্ট কৰি জনাব যে মোৰ কামবিলাক আপোনালোকৰ কেনেকুৱা লাগে এনেধৰণে মই পলিথিনবিলাকত সাতযোৰ কাপোৰ ভৰাই সম্পূৰ্ণ কৰিলোঁ আৰু এইখিনি এতিয়া এটা বস্তাত ভৰাম এনেকৈ ধৰণে বস্তাত ভৰালোঁ আৰু যিগৰাকী ছাবস্ক্ৰাইবাৰে মোক এই অৰ্ডাৰটো কৰিছিল তেওঁলৈ এটা সৰু উপহাৰ এটা বেগ পঠাইছোঁ আৰু লগতে এটা থেংক ইউ কাৰ্ড লিখি তাতে ভৰাইছোঁ ভাল লাগে কোনোবাই ইমান বিশ্বাসেৰে যেতিয়া এটা অৰ্ডাৰ কৰে গতিকে তেওঁলৈ বহুত বহুত ধন্যবাদ মোক ইমানখিনি বিশ্বাস কৰাৰ বাবে
আৰু ফাইনালি মই অৰ্ডাৰটো পঠিয়ালোঁ আৰু এয়া তেওঁলোকে পিন্ধি পেলাই মোলৈ ফটো পঠাই দিছে আৰু তেওঁলোকে ইমান সন্তুষ্টিৰে ফটোখিনি মোৰ লগত শ্বেয়াৰ কৰাৰ বাবে পুনৰ ধন্যবাদ আৰু আপোনালোকে এনেধৰণে অৰ্ডাৰ কৰিব বিচাৰিলে মোৰ পৰা অৰ্ডাৰ কৰিব পাৰে থেংক ইউ